নমস্কার মই প্ৰীতিৰেখা শৰ্মা আপোনাৰ আজিৰ দিনটো শুভ হোৱাৰ কামনাৰে আমি জীৱন যাত্ৰাই দৈনিক ৰাশিফল হিতানত লৈ আহিছো আজিৰ দিনটো ৰাশি অনুযায়ী ফলাফল সমূহ আজি আহিন মাহৰ 13 তাৰিখ সোমবাৰ ইংৰাজীৰ 2024 বৰ্ষৰ ছেপ্টেম্বৰ মাহৰ 30 তাৰিখ আজি সূৰ্যোদয়ৰ সময় 5:18 আৰু সূৰ্যাস্তৰ সময় 5:06 আজি তিথি হৈছে কৃষ্ণা ত্ৰয়োদশী তিথি সন্ধিয়া 7:08ৰ পিছত কৃষ্ণা চতুৰ্দশী তিথি হ'ব নক্ষত্ৰ পূৰ্ব ফাল্গুনী নক্ষত্ৰ আজি জন্ম হোৱা শিশুসকলৰ সিংহ ৰাশি ক্ষত্ৰিয় বৰ্ণ আৰু ৰাক্ষকণ হ'ব আজিৰ দিনটোত মৃতকে দুখ নাপায় যাত্ৰা আজি দেখা নাযায় শুভকৰ্ম গাত্ৰহৰিদ্ৰা অব্যৰাহ্ন দীক্ষা শান্তি স্বস্তয়ন হলপ্ৰবাহ বীজ ৰোপণ ধান্য ছেদন বিক্ৰয় বাণিজ্য কুমাৰী নাশিকা বেদ আদি শুভকৰ্ম আজিৰ দিনটোত দেখা যায় শুভ সময় পুৱা 7:09ৰ পৰা পুৱা 10:59লৈ সন্ধিয়া 7:37ৰ পৰা নিশা 10:57 পৰ্যন্ত নিশা 2:17ৰ পৰা নিশা 3:07লৈ শুভ সময় আজিৰ দিনটোত দেখা যায় বিবিধ শ্ৰাদ্ধ ত্ৰয়োদশীৰ একোদিষ্ঠ আৰু সপিন্দন এতিয়া জানো আহক আজিৰ দিনটোৰ বিশেষত্ব অসমৰ প্ৰাক্তন মুখ্যমন্ত্ৰী যোগেন্দ্ৰনাথ হাজৰিকাদেৱৰ স্মৃতি দিৱস খাদ্যৰ দিশত আজিৰ ত্ৰয়োদশী তিথি হোৱা হেতুকে তিয়হ আৰু পুইশাক খোৱা নিষেধ যিসকল দৰ্শক শ্ৰোতাই আমাৰ জীৱন যাত্ৰাৰ ৰাশিফল শিতান্তি ফেচবুকৰ জৰিয়তে উপভোগ কৰি আছে আপোনালোকে আমাৰ এই ফেচবুক পেজটো ফ'ল' কৰি দিব লগতে যিসকলে ইউটিউবৰ জৰিয়তে চাই আছে আপোনালোকে আমাৰ এই চেনেলটো ছাবস্ক্ৰাইব কৰি থ'ব বুলি আশা কৰিলোঁ এতিয়া আহিছোঁ ৰাশি চক্ৰৰ প্ৰথমটো ৰাশি মেষ ৰাশিলৈ আপুনি আজিৰ দিনটো কৰ্মক্ষেত্ৰত ভয় বা শংকাত কটাবলগীয়া হ'ব কিবা কথাই আপোনাৰ মনটো নিৰাশ কৰি ৰাখিব পাৰে বেপাৰ বাণিজ্যৰ সৈতে জড়িতসকলে আজি মূল্যৱান সম্পদ যদি ক্ৰয় কৰিব লগা হয় তেন্তে কোনো অভিজ্ঞ ব্যক্তিৰ লগত আলোচনা কৰিবলৈ নাপাহৰিব ঘৰুৱা দিশত আপোনাৰ আজিৰ দিনটো মধ্যম দেখা যায় শিক্ষাৰ্থীসকলে আজি অভিভাৱকৰ কথা আখৰে আখৰে পালন কৰিলে উপকৃত হ'ব প্ৰেমৰ দিশত জ্যেষ্ঠজনৰ সন্মতি অবিহনে কোনো সিদ্ধান্ত গ্ৰহণ নকৰিব নিবনুৱাসকলে আজি সন্ধিয়াৰ ভাগলৈ ভাল খবৰ লাভ কৰিব পাৰে আপোনাৰ আৰাধ্য ভগৱান হৈছে ভগৱান হনুমান শুভ ৰং গুলপীয়া শুভ সংখ্যা 1 আৰু 9 আপোনালোকে যদি আমাৰ এই ৰাশিফল শিতানলৈ কিবা দিহা পৰামৰ্শ দিব বিচাৰে তেন্তে কমেণ্ট যোগে জনাব পাৰে এতিয়া আহিছোঁ ৰাশি চক্ৰৰ দ্বিতীয়টো ৰাশি বৃষ ৰাশিলৈ আজিৰ দিনটোত বৃষ ৰাশিৰ অধিপতিসকলে কৰ্মস্থানত প্ৰশংসা লাভ কৰিব আজি আপোনাক যথেষ্ট সতেজ তথা সক্ৰিয় হৈ থকা দেখা যাব বেপাৰ বাণিজ্যত আজি আপোনাৰ অৰ্থ লাভ হোৱাৰ সম্ভাৱনা আছে পাৰিবাৰিক দিশত কিছু বেমেজালিৰ সৃষ্টি হ'ব পাৰে এই দিশত আপুনি সতৰ্ক থাকিব পাৰিলে উপকৃত হ'ব তাৰোপৰি বিবাহৰ বাবে উপযুক্ত প্ৰাৰ্থীৰ বিবাহৰ যোগ দেখা যায় আপুনি বগা ৰঙৰ মিঠাই দুখীয়া ল'ৰা ছোৱালীৰ মাজত বিতৰণ কৰিলে মানসিক শান্তি লাভ কৰিব আপোনাৰ আৰাধ্য ভগৱান হৈছে বিষ্ণু নাৰায়ণ শুভ ৰং বেঙুনীয়া শুভ সংখ্যা 7 আপোনালোকে যদি আমাৰ এই ৰাশিফল শিতান্ত চাই ভাল পায় তেন্তে লাইক আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিব এতিয়া আহিছোঁ ৰাশি চক্ৰৰ তৃতীয়টো ৰাশি মিথুন ৰাশিলৈ আজিৰ দিনটোত আপোনাৰ কৰ্মক্ষেত্ৰত কামৰ হেঁচা আৰু ঘৰুৱা অশান্তিৰ বাবে মানসিক শান্তি হ্ৰাস পাব ব্যৱসায়ীসকলৰ আজি কামত একাগ্ৰতা কমিব আৰু লগতে কিছু বেমেজালিৰ সৃষ্টি হ'ব পাৰে সেয়েহে আপুনি মনটো স্থিৰ কৰি ৰাখিবলৈ যত্ন কৰা উচিত এই ৰাশিৰ ছাত্ৰ ছাত্ৰীসকলে যদি ভাবি চিন্তি কাম কৰে তেন্তে লাভৱান হ'ব সন্ধিয়াৰ সময়ত আপোনাৰ জীৱনসংগীৰ লগত বাহিৰত ওলাই গ'লে আপুনি সন্তুষ্টি লাভ কৰিব আৰু মনলৈ আনন্দ আহিব আপুনি আপোনাৰ পৰিয়ালৰ সদস্যৰ লগত সময় অতিবাহিত কৰিলে সুখী হ'ব এই ৰাশিৰ যিসকল জাতক জাতিকা আইন আৰু ৰাজনীতিৰ লগত জড়িত তেওঁলোকে আজি বিশেষ সুবিধা লাভ কৰিব কলা গাই গৰুৰ ভালকৈ যতন ল'লে প্ৰেম জীৱন ধনাত্মক তথা সক্ৰিয় হৈ উঠিব আপোনাৰ আৰাধ্য ভগৱান হৈছে ভগৱান গণেশ শুভ ৰং ৰঙা শুভ সংখ্যা 2 আপোনালোকে যদি আমাৰ ৰাশিফল শিতান্ত চাই ভাল পায় তেন্তে লাইক আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিব লগতে কিবা যদি দিহা পৰামৰ্শ দিব বিচাৰে তেন্তে কমেণ্ট যোগে প্ৰেৰণ কৰিব এতিয়া আহিছোঁ কৰ্কট ৰাশিলৈ এই ৰাশিৰ জাতক জাতিকাসকলে আজি অলপ মানসিকভাৱে অশান্তি পাব সেয়েহে মনৰ শান্তিৰ কাৰণে কিছু সময় নিজৰ ঘনিষ্ঠ বন্ধুবৰ্গৰ লগত অতিবাহিত কৰক দিনটোৰ আৰম্ভণিতে আপোনাৰ আৰ্থিক দিশত লোকচান হোৱাৰ আশংকা দেখা যায়
তাৰ বাবে আপুনি সজাগ হৈ থাকিব লাগিব। আজি প্ৰেমাস্পদৰ হৈতে হঠাতে আপোনাৰ মতানৈক্য হ'ব পাৰে যদিও সেয়া খন্তেক সময়ৰ বাবেহে হ'ব। ছাত্ৰ-ছাত্ৰীসকলৰ ভৱিষ্যতক লৈ চিন্তা আহিব। নিবনুৱাসকলে সময়ৰ হৰ সময়ত মাৰিব জানিলে উপকৃত হ'ব। আৰ্থিক স্থিতি ভাল কৰিবৰ বাবে নিয়মিতভাৱে গায়ত্ৰী মন্ত্ৰ পাঠ কৰক। আপোনাৰ আৰাধ্য ভগৱান হৈছে মা দুৰ্গা। শুভ ৰং সেউজীয়া আৰু মতীয়া। শুভ সংখ্যা 8। যিসকল দৰ্শক শ্ৰোতাই আমাৰ জীৱনযাত্ৰা চেনেলটো ফেচবুকৰ জৰিয়তে উপভোগ কৰি আছে আপোনালোকে আমাৰ এই পেজটো ফ'ল' কৰি দিব। লগতে যিসকল দৰ্শকে আমাৰ জীৱনযাত্ৰা ৰাশিফল শিতান্তি ইউটিউবৰ জৰিয়তে উপভোগ কৰি আছে তেনেহ'লে আমাৰ এই চেনেলটো ছাবস্ক্ৰাইব কৰি থ'ব বুলি আশা কৰিলোঁ। এইবাৰ আহিছোঁ সিংহ ৰাশিলৈ। আজি আপোনাক কৰ্মক্ষেত্ৰত যথেষ্ট সক্ৰিয় হৈ থকা দেখা যাব। আপোনাৰ স্বাস্থ্যই আজি আপোনাক সহযোগ কৰিব। ব্যৱসায়ীসকলে ধন বিনিয়োগ কৰা আৰু ভৱিষ্যতৰ যোজনাসমূহ কাৰো ওচৰত ফাদিল নকৰিব। গোপনীয়তা বৰ্তাই ৰাখিলে আপুনি উপকৃত হ'ব। আপোনাৰ প্ৰিয়জনৰ সৈতে আজি আপুনি অন্তৰংগ সময় অতিবাহিত কৰিব পাৰিব। শিক্ষাৰ্থীসকলে আজি নিজৰ প্ৰতিভাৰ প্ৰকাশ কৰিবলৈ সক্ষম হ'ব বা সুযোগ পাব। জীৱনসংগীৰ লগত হাঁহি আৰু ধেমালিয়ে আপোনাৰ ঘৰৰ পৰিৱেশ উজ্জ্বল কৰি তুলিব। আপুনি ভগৱান হনুমানৰ নিয়মিতভাৱে পূজা কৰিলে আপোনাৰ আৰ্থিক স্থিতি ভালে থাকিব। আপোনাৰ আৰাধ্য ভগৱান হৈছে ভগৱান বিষ্ণু নাৰায়ণ। শুভ ৰং হালধীয়া। শুভ সংখ্যা 5। এতিয়া জানো আহক কন্যা ৰাশিৰ আজিৰ দিনটোৰ বিষয়ে। কৰ্মস্থানত কন্যা ৰাশিৰ অধিপতিসকলৰ আজি নতুন যোগাযোগ হ'ব। কোনো উচ্চপদস্থ ব্যক্তিৰ সৈতে আজি যোগাযোগ হ'ব পাৰে নতুবা চাকৰি বদলিকৰণৰো সম্ভাৱনা আছে। ব্যৱসায়ীসকলে আন লোকৰ যাতে অনিষ্ট নহয় তাৰ প্ৰতি লক্ষ্য ৰাখি সিদ্ধান্ত গ্ৰহণ কৰিব। পৰিয়ালৰ সদস্যৰ ভাল উপদেশৰ ফলত এই ৰাশিৰ শিক্ষাৰ্থীসকলৰ মানসিক হতাশা দূৰ হ'ব। নিবনুৱাসকলে এনেকুৱা মানুহৰ লগত জড়িত হোৱাৰ পৰা বিৰত থাকক যিয়ে আপোনাৰ ব্যক্তিত্ব আৰু প্ৰতিষ্ঠাত আঘাত দিব পাৰে। প্ৰেমৰ দিশত দিনটো আপোনাৰ শুভ দেখা যায়। স্বাস্থ্যৰ দিশত আপোনাৰ আজি পিঠিৰ বিষে আমনি দিব পাৰে। আপোনাৰ আৰাধ্য ভগৱান হৈছে ভগৱান গণেশ। শুভ ৰং সেউজীয়া আৰু ৰঙা। শুভ সংখ্যা 8 লগতে 9। এতিয়া আহিছোঁ তুলা ৰাশিলৈ। আপোনালোকে যদি আমাৰ জীৱনযাত্ৰা ৰাশিফল শিতানলৈ কিবা দিহা পৰামৰ্শ দিব বিচাৰে তেন্তে কমেণ্টযোগে প্ৰেৰণ কৰিব। তুলা ৰাশি। কৰ্মস্থানত আজি আপোনাৰ দিনটো শুভ দেখা যায় কাৰণ আপুনি আপোনাৰ চেষ্টাসমূহত সফলতা লাভ কৰিব। এই ৰাশিৰ যিসকল লোকে ক্ষুদ্ৰ উদ্যোগ পৰিচালনা কৰে তেওঁলোকৰ আজি কোনো বন্ধু বা শুভাকাংক্ষীৰ পৰা পোৱা উপদেশৰ ফলত আৰ্থিক লাভ হ'ব। জীৱনসংগীয়ে আপোনাক আজি যিকোনো বিপদৰ সময়ত প্ৰেৰণা দিবলৈ প্ৰয়াস কৰিব। আনহাতে আপোনাৰ সন্তানে আজি আপোনাৰ কথা অৱজ্ঞা কৰিব পাৰে। আপুনি খঙাল নহয় মৰমেৰে বুজাবলৈ চেষ্টা কৰক। ধৰ্মীয় কামত সাহায্য কৰিলে আপোনাৰ শাৰীৰিক আৰু মানসিক শান্তি অটুট থাকিব। আপোনাৰ আৰাধ্য ভগৱান হৈছে মা দুৰ্গা। শুভ ৰং বগা আৰু মতীয়া। শুভ সংখ্যা 7। এতিয়া আহিছোঁ বৃশ্চিক ৰাশিলৈ। আপোনাৰ আজি কিছুমান গুৰুত্বপূৰ্ণ কাম আৰ্থিক পৰিস্থিতিৰ বাবে আধাতে ৰৈ যাব পাৰে। ব্যৱসায়ীসকলে যদি পূৰ্বে ঋণ লৈ থৈছিল তেন্তে আপুনি আজি সেই ঋণ পৰিশোধ কৰোঁতে অৰ্থ সংকটত ভুগিব পাৰে। নিবনুৱাসকলৰ কোনো নতুন সম্বন্ধ লাভদায়ক হোৱাৰ লগতে দীঘলীয়া সময়ৰ বাবেও অটুট থাকিব। প্ৰেমৰ দিশত যদি কিবা সমস্যা হৈ আছিল তেন্তে বন্ধুৰ সহায়ত প্ৰেমাস্পদৰ সৈতে হোৱা মতানৈক্য দূৰ হ'ব। আজি আপোনাৰ জীৱনসংগীৰ আপোনাৰ বাবে সময় উলিওৱাত অসম্ভৱ হ'ব। স্বাস্থ্যৰ দিশত যত্নৱান হ'লে চিন্তাৰ কোনো কাৰণ নাই। আপোনাৰ আৰাধ্য ভগৱান হৈছে ভগৱান হনুমান। শুভ ৰং গুলপীয়া আৰু বগা। শুভ সংখ্যা 8। যিসকল দৰ্শক শ্ৰোতাই আমাৰ জীৱনযাত্ৰা ৰাশিফল শিতান্তি ফেচবুকৰ জৰিয়তে চাই আছে আপোনালোকে আমাৰ এই পেজটো ফ'ল' কৰি দিব। এতিয়া আহিছোঁ ধনুৰাশিলৈ। আপোনাৰ প্ৰবল আত্মবিশ্বাসৰ ফলত কৰ্মক্ষেত্ৰত আজিৰ দিনটোত কামসমূহ সহজ হৈ পৰিব। ব্যৱসায়ীসকলে আয় বৃদ্ধি কৰিবলৈ আজি বিভিন্ন উৎসৰ সন্ধান লাভ কৰিব। ঘৰৰ কোনো এজন সদস্যৰ ব্যৱহাৰৰ কাৰণে আপুনি চিন্তিত থাকিব পাৰে। নিবনুৱাসকলৰ আকস্মিক যাত্ৰা ভাগৰুৱা আৰু হতাশজনক হ'ব।
ছাত্ৰ-ছাত্ৰী সকলৰ বাবে দিনটো মধ্যম ফলদায়ক। স্বাস্থ্যৰ দিশত অধিক তেল আৰু মছলাযুক্ত আহাৰ পৰিত্যাগ কৰিলে আপুনি উপকৃত হ'ব। আপোনাৰ আৰাধ্য ভগৱান হৈছে বিষ্ণু নাৰায়ণ, শুভ ৰং কমলা, শুভ সংখ্যা 7। মকৰ ৰাশি, আপোনাৰ আজি কৰ্মক্ষেত্ৰৰ দিশটো বিশেষভাৱে শুভ হোৱা দেখা গৈছে। আপুনি যদি পূৰ্বতে কাৰোবাৰ পৰা টকা ধাৰলৈ লৈছিল, তেন্তে আজি আপুনি সেই ধাৰ পৰিশোধ কৰিবলৈ সক্ষম হ'ব। ঘৰুৱা দিশত আত্মীয়ৰ ঘৰলৈ যাত্ৰা হ'ব পাৰে। জীৱনসংগী আপোনাৰ আজি সুখৰ কাৰক হৈ উঠিব। বহুদিনৰ পৰা ৰৈ থকা কামসমূহ আপুনি আজি সম্পূৰ্ণ কৰিব পাৰিব। আজি আপুনি প্ৰেমাস্পদৰ লগত মধুৰ সময় অতিবাহিত কৰিব আৰু তেখেতৰ সন্মুখত নিজৰ অনুভূতিবোৰ প্ৰকাশ কৰিব পাৰিব। আপুনি চৰাই চিৰিকটিক আহাৰ দিলে আপোনাৰ জীৱন সুখময় হৈ উঠিব। আপোনাৰ আৰাধ্য ভগৱান হৈছে মা সৰস্বতী, শুভ ৰং হালধীয়া আৰু ক্ৰীম ৰং, শুভ সংখ্যা 8। এতিয়া আহিছোঁ কুম্ভ ৰাশিলৈ। কুম্ভ ৰাশিৰ জাতক জাতিকাসকলৰ আজিৰ দিনটো যথেষ্ট আশাব্যঞ্জক হোৱা দেখা গৈছে। আপোনাৰ আকৰ্ষণীয় ব্যক্তিত্বই আজি সকলোৰে ধ্যান আপোনাৰ পিনে আকৰ্ষণ কৰিব। আজি ধন লাভ হোৱাৰ সম্ভাৱনা আছে যদিও আপোনাৰ খঙাল স্বভাৱৰ বাবে অৰ্থলাভৰ পথ সুগম নহ'ব। ঘৰুৱা দিশত জীৱনসংগীৰ লগত বজাৰ কৰি আপুনি আজি সুখ লাভ কৰিব। ছাত্ৰ ছাত্ৰীসকলে আজি বন্ধুৰ পৰা সহায় লাভ কৰিব। আপুনি সদায় সূৰ্য প্ৰণাম কৰিলে আপোনাৰ জীৱনৰ পৰা জটিলতাসমূহ নোহোৱা হ'ব। আপোনাৰ আৰাধ্য ভগৱান হৈছে ভগৱান গণেশ, শুভ ৰং আকাশী, শুভ সংখ্যা 8। এতিয়া আহিছোঁ ৰাশি চক্ৰৰ শেষৰটো ৰাশি মীন ৰাশিলৈ। আপোনাৰ দ্ৰুতভাৱে কৰা কামৰ প্ৰতিভাৰ বাবে আন লোকে আজি আপোনাক প্ৰশংসা কৰিব। সফলতা লাভ কৰিবৰ বাবে সময়ৰ লগত তাল মিলাই চলিব লাগিব। পিতৃ মাতৃৰ সহায়ৰ বাবে আপুনি আজি আৰ্থিক লোকচানৰ পৰা বাহিৰ ওলাব পাৰিব। আপুনি আপোনাৰ ভাৱনাক নিয়ন্ত্ৰিত কৰাত জটিলতাৰ সন্মুখীন হ'ব পাৰে। প্ৰেমৰ দিশত আজি এক ৰোমাঞ্চকৰ দিন হিচাপে পৰিগণিত হ'ব। আপোনাৰ অতীতৰ লগত জড়িত কোনোবা ব্যক্তিৰ সৈতে আজি আপোনাৰ লগত যোগাযোগ স্থাপন হোৱাৰ সম্ভাৱনা আছে। নিবনুৱাসকলে জীৱনত সুখ লাভ কৰিবৰ বাবে যিকোনো ৰাজহুৱা গোহালিত সেউজীয়া ঘাঁহ আৰু গৰুৰ দানা দান কৰক। আপোনাৰ আৰাধ্য ভগৱান হৈছে ভগৱান বিষ্ণু নাৰায়ণ, শুভ ৰং মতীয়া, শুভ সংখ্যা 6 আৰু 9। আশা কৰিছোঁ আপোনালোকে আমাৰ এই শিতানৰ দ্বাৰা উপকৃত হৈছে। আপোনালোকে যদি আমাৰ এই দৈনিক ৰাশিফল শিতানটি ভাল পায়, তেন্তে লাইক আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। আৰু যদিহে কিবা দিহা পৰামৰ্শ দিব বিচাৰে, তেন্তে কমেণ্ট যোগে জনাব পাৰে। যিসকল দৰ্শক শ্ৰোতাই আমাৰ জীৱন যাত্ৰা চেনেলটো ফেচবুকৰ জৰিয়তে উপভোগ কৰি আছে, তেন্তে আমাৰ এই ফেচবুক পেজটো ফ'ল' কৰি দিব। লগতে যিসকলে ইউটিউব যোগে আমাৰ ৰাশিফল চেনেলটো চাই আছে, তেন্তে আপোনালোকক আমাৰ এই চেনেলটো ছাবস্ক্ৰাইব কৰি থ'বলৈ অনুৰোধ জনালোঁ। আপোনাৰ আজিৰ দিনটো শুভ হোৱাৰ কামনাৰে আমি জীৱন যাত্ৰাৰ সমূহ পৰিয়ালে আজিলৈ লৈছোঁ বিদায়। ধন্যবাদ।